আমিবোৰ আমাৰ দৰে কথা আৰু আবৃত্তি সন্ধ্যাৰাগ আকাশলংঘী সপোনৰ দৰে ঝৰ ঝৰকৈ নামি অহা এজাক বৰষুণ খিৰিকীৰ আৱৰণ গুচাই চাই আছো নীৰৱে বৰ্তমানৰ এয়া নিষ্কৰ্ম দুপৰীয়া আম গছৰ ফাকেৰে নীৰৱ বতাহ এজাক মেৰিয়াই গুচি যাওঁ সেই বাটেৰে যি বাটত ৰৈ থাকে এজাৰ ফুলা বন্দৰৰ হেজাৰ আমি বিহুখন সামৰি প্ৰতি বছৰে বহাগ আহে পৃথিৱীৰ বুকুলৈ কুঁহিপাতত আশা ফুলে প্ৰতিজন অসমীয়াৰ ঢোলৰ মাতত চেৰেকি ঘূৰে আইৰ আখলত পুৰে তিল পিঠা ঘিলা পিঠা নাচনীৰ কপালত জিলিকে কাম ফুল গধূলি হ'লে কান্ধত ঢোলটো লৈ ওলোৱা এজাক বিহুৱা ডেকা উলু নগাপথাৰ ফানে সকলোবোৰ দেখোন এতিয়া পাহৰিব নোৱাৰা স্মৃতি এইবাৰ বিহুখন সেমেকা সজাল পাতিছিল ঠিক মানুহৰ মনবোৰৰ দৰে আধুনিকতাই গিলি পেলোৱা যদিও বা আমিবোৰ কিন্তু মনবোৰ একেবাৰে সহজ সৰল দুচকুৰ পতাত আমিও কঢ়িয়াওঁ সপোন গাঁৱতে থাকি আকাশ চোৱাৰ সপোন আমি অসমীয়া এতিয়া আহাৰ সোমাবৰ আৰু সেইবাবেই প্ৰতিদিনাই পিতাইৰ গৰু খেদোৱা মাতত সাৰ পায় ৰঙা বিহু নাঙলৰ মুঠিত ধৰি সিজাই আবেগৰ গুটি ফুলৰ গামোচা চহা জীৱন চহা অসমীয়া সময়বোৰ এতিয়া বৰ ৰিঙাৰিঙা কালি মাইনাই ফোন কৰিছিল অভ্যাসগতভাৱে চিঞৰি উঠিছিল ঐ আমিবোৰ বতৰত ফুলা কপৌ ফুলহে নেকি খবৰ এটা ল'বি ই নতুনকৈ কামত ধৰিছে এৰা চাকৰি বিচাৰি মোৰো ঘূৰিবৰ খবৰ ফুলে জীৱনৰ মাৰ নাও যায় নেকি ঠেলি চাওঁ তিতি জুৰুলি জুপুৰি খোৱা চৰাই জাকৰ কোলাহলত মৌনতা ভাঙি লাহে লাহে এন্ধাৰ হ'ব ধৰিছে পোহৰৰ দিশে আগুৱাই যাওঁ গুমচেং বিহু দলৰ সমূহ বিষয়ববীয়ালৈ এই কবিতাটি উপহাৰ দিয়া হ'ল